আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আপোনালোকে চাই আছে উমরাহজ নিউজ আসাম। আজি আপোনালোকৰ মাজলৈ লৈ আহিছো এক বিশেষ অনুষ্ঠান। সাম্প্ৰতিক সময়ত দেখা গৈছে যে আমাৰ সমাজত ল'ৰা ছোৱালীসকলে যি দুগৰাকী পিতৃ মাতৃৰ গৰ্ভৰ পৰা জন্ম লাভ কৰে, যি দুগৰাকী পিতৃ মাতৃৰ ওৰহত থাকি সেই ল'ৰা ছোৱালী ডাঙৰ দীঘল হয়, যি দুগৰাকী পিতৃ মাতৃ ছত্ৰছায়াত থাকি সন্তানে ক'বলৈ শিকে, খাবলৈ শিকে, পিন্ধিবলৈ শিকে, চাবলৈ শিকে, এই পৃথিৱীখনক বুজিবলৈ শিকে, এটা সময়ত গৈ সেই সন্তানে পিতৃ মাতৃৰ অবাধ্য হৈ পৰে। আজি আমি সেই বিষয়ে আলোচনা কৰাৰ বাবে আমি আমাৰ মাজলৈ এগৰাকী বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ কৰি আনিছোঁ। তেওঁ নলবাৰীৰ সুসন্তান মৌলানা কাৰী ৰাইনুল হক চাহেব। আমি তেওঁক উমৰাহজ নিউজ আসামলৈ স্বাগতম জনাইছোঁ। হয়, মোক ইয়ালৈ আমন্ত্ৰণ কৰাৰ বাবে উমৰাহজ নিউজ আসামক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। আজি আমি তেওঁৰ পৰা জানিম যে পিতৃ মাতৃৰ অধিকাৰ কিমান সন্তানৰ ওপৰত। আমি তেওঁৰ পৰা জানিব ইচ্ছা কৰিম, বৰ্তমান সময়ত অধিকাংশ ল'ৰা ছোৱালীয়ে পিতৃ মাতৃৰ অবাধ্য হোৱা দেখা যায়, ইয়াৰ মূল কাৰণ আপুনি কি বুলি ভাবে? হয়, আপুনি মোক এটা বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছে, যিটো আজি প্ৰত্যেকখন সমাজতেই, প্ৰত্যেকটো পৰিয়ালতেই যিটো সমস্যা জৰ্জৰিত। পবিত্ৰ কালামত আল্লাহ তাবাৰক তালাই কৈছে, ৱাৱাছাইনাল ইনসানা বিৱালিদাইহি ইহছানা, যে তোমালোকে গোটেই মানৱ জাতিকে কৈছে যে তোমালোকে তোমালোকৰ পিতৃ মাতৃ অৰ্থাৎ মা বাবাৰ লগত সৎ ব্যৱহাৰ কৰিবা। সৎ ব্যৱহাৰ কৰাৰ কথা তাকিদ কৰিছে, টানি কৈছে। তো ইয়াৰ দ্বাৰা গম পোৱা যায় যে আল্লাহ তাবাৰক তালাই পিতৃ মাতৃৰ কাৰণে উচ্চ মৰ্যাদা ৰাখিছে। আৰু মই ভাবোঁ, যিহেতু আমাৰ পিতৃ মাতৃ অৰ্থাৎ আমাৰ যিখিনি গাৰ্জেন আছে, যদি এই গাৰ্জেনখিনি সুশিক্ষিত হয়, তেতিয়াহ'লে নিশ্চয় আমাৰ সমাজৰ উঠি অহা যিখিনি কণ কণ ল'ৰা ছোৱালী আছে, তেওঁলোকে এটা সু দিশ পাব, ভাল দিশ পাব। আৰু যদি তেওঁলোক যদি সুশিক্ষিত হয়, বিশেষকৈ নাৰীজনী অৰ্থাৎ মাতৃজনী যদি সুশিক্ষিত হয়, তেতিয়াহ'লে সেই মাতৃজনীৰ পৰা যিবিলাক সন্তান সন্ততি আহিব, তেওঁলোক নিশ্চয় সুশিক্ষিত হ'ব আৰু সুশিক্ষিত হ'ব। মই ক'বলৈ গৈছোঁ যে যদি আমাৰ সমাজ ব্যৱস্থা, লগতে আমাৰ দেশৰ ব্যৱস্থা যদি ভাল কৰিবলৈ হয়, তেতিয়াহ'লে আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ কোৰআন আৰু হাদিছক আমি সামৰি ল'ব লাগিব। মই ভাবোঁ, যিহেতু আজি আমাৰ সমাজত, আমাৰ দেশত কোৰআন আৰু হাদিছৰ ৰোশনি আমাৰ পৰা আঁতৰত গুচি গৈছে, যাৰ কাৰণে আজি আমাৰ ল'ৰা ছোৱালীখিনি বুজিব নোৱাৰা হৈছে যে মাতৃ আৰু পিতৃৰ মৰ্যাদা কিমান। যাত আল্লাহ তাবাৰক তালাই পবিত্ৰ কোৰআনত হাদিছত আল্লাহ নবী ছাল্লাল্লাহু আলাইহি ছাল্লামৰ জৰিয়তে হাদিছত সকলোবিলাক কথা ধুনীয়াকৈ বৰ্ণনা কৰি দিছে, যিবিলাকৰ পৰা আজি আমাৰ ল'ৰা ছোৱালী আঁতৰত। যিটো সময়ত লকডাউনৰ সময়তো আমাৰ পিতৃ, আমাৰ গাৰ্জেন অৰ্থাৎ অভিভাৱকসকলে আমাৰ ল'ৰা ছোৱালীবিলাকক শিক্ষা দিবলৈ কোনো কুণ্ঠাবোধ কৰা নাই, আনকি ডিজিটেল মাধ্যমত হ'লেও শিক্ষা দিবলৈ অহৰহ চেষ্টা কৰি আছে। কিন্তু যিটো সময়ত আমি আমাৰ ল'ৰা ছোৱালীবিলাকক হাদিছ কোৰাণৰ জ্ঞান দিব লাগিছিল, হাদিছৰ বিষয়ে জ্ঞান দিব লাগিছিল, সেই সময়ত আমি আমাৰ ল'ৰা ছোৱালীখিনিক আমি কেতিয়াও জ্ঞান দিবলৈ ইচ্ছা কৰা নাই, যাৰ ফলত আমি হয়তো পিছলৈ ভুগিবলগীয়া হ'ব, যে যিসকলে আমাৰ মৰ্যাদা আমাৰ পৰাই কাঢ়ি লৈ যাব। হয়, অত্যন্ত গুৰুত্বপূৰ্ণ কথা আপুনি দাঙি ধৰিলে। আমি আপোনাৰ পৰা আৰু জানিব বিচাৰিছোঁ যে যদিহে ল'ৰা ছোৱালীয়ে পিতৃ মাতৃৰ সেৱা শুশ্ৰূষা কৰে, খেদমত কৰে, তেন্তে ইছলাম আৰু শ্বৰিয়াতত
কিবা পুরস্কারৰ ব্যৱস্থা আছে নেকি? হয়, যিহেতু মই আগতে ক'লোঁ যে আল্লাহ তাবাৰক তালাই কৈছে ৱাৱাছাইনাল ইনসানা বিৱালিদাইহি ইহছানা, আৰু অন্য অন্য ঠাইত কৈছে, হাদিছতো বহুত ঠাইত আহিছে যে আল্লাহ তাবাৰক তালাই পিতৃ মাতৃৰ কাৰণে উচ্চ মৰ্যাদা ৰাখিছে। যদি আমি এই হুকুম অনুযায়ী চলি যাওঁ, এই হুকুম মোতাবিক যদি চলি যাওঁ, তেতিয়াহ'লে নিশ্চয় আল্লাহ তাবাৰক তালাই আমাক বহুত ডাঙৰ ডাঙৰ পুৰস্কাৰেৰে পুৰস্কৃত কৰিব। ইয়াক আল্লাহ আৰু আল্লাহৰ ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে আমাক কৈ দিছে। হাদিছত আহিছে আল জান্নাতু তাহতা আকদামিল উম্মাহাত, যে জান্নাত সন্তান সন্ততিৰ কাৰণে মাতৃৰ ভৰিৰ তলত হয়। তো ইয়াৰ দ্বাৰা গম পাব পাৰি যে মাতৃৰ মৰ্যাদা কিমান। আৰু অন্য হাদিছত আহিছে, যদি মাতৃৰ ফালে এবাৰ যদি মৰমেৰে নিজৰ সন্তানে চাই, তেতিয়াহ'লে আল্লাহ তাবাৰক তালাই উমৰা হজৰ এটা সমান স্বাব দান কৰে। আৰু যদি মাতৃক আৰু পিতৃক যদি নিজৰ সন্তানে সুখত ৰাখে, সন্তুষ্ট কৰি ৰাখে, তেতিয়া আল্লাহ তাবাৰক তালাই সেইজন সন্তানৰ কাৰণে জান্নাতৰ দুখন দৰ্জা খুলি দিয়ে। আৰু আমি ভাবি চাওঁ যে হজৰতে মুছা আলাইহিছালাতু ৱাছালাম যিজন মহান নবী আছিল, ৰসুল আছিল, তো তেখেতে এদিনাখন আল্লাহ তাবাৰক তালাৰ পৰা গম পাইছিল যে তেখেতৰ সংগী এজন কছাই হ'ব। সেই বুলি ভাবি তেখেতে আচৰিত হৈছিল আৰু কছাইজনৰ ওচৰলৈ গৈছিল, আনকি তেখেতৰ ঘৰলৈকৈ গৈছিল। ঘৰলৈ গৈ দেখিছিল যে সেই কছাইজনৰ বৃদ্ধা মাতৃ বিচনাত শুই আছিল। আৰু বজাৰৰ পৰা গৈ তেওঁৰ ঘৰৰ যিখিনি যাৱতীয় কাম কৰি নিজৰ মাৰ কাৰণে খানা তৈয়াৰ কৰি নিজৰ মাৰ ওচৰলৈ আহি নিজে খানা খুৱাই দিছিল, আৰু তাৰপিছত নিজৰ ল'ৰা ছোৱালীৰ খবৰ লৈছিল। তো ইয়াৰ পৰা গম পাব পাৰি, যদি মুছা আলাইহিছালাতু ৱাছালামৰ নিচিনা এজন জান্নাতত যদি সংগী পাব লগা হয়, তেতিয়াহ'লে আমি জানি আছোঁ যে সেই জান্নাতৰ সংগী কাৰ কাৰণে হৈছে, কিহৰ কাৰণে হৈছে, নিজৰ মাতৃৰ খিদমতৰ কাৰণে হৈছে। তো কিমান ডাঙৰ কথা হয়, যদি আমি আমাৰ পিতৃ মাতৃক যদি আমি সন্মান কৰোঁ, শ্ৰদ্ধা কৰোঁ, আৰু যদি সৎ ব্যৱহাৰ কৰি যাওঁ, তেতিয়াহ'লে নিশ্চয় আল্লাহ তাবাৰক তালাই ৱাদা কৰা মোতাবিক আমাক বহুত পুৰস্কাৰেৰে পুৰস্কৃত কৰিব। হয়, আমি জানিব পাৰিলোঁ পিতৃ মাতৃৰ সেৱা শুশ্ৰূষা কৰিলে আল্লাহ পাকে কিমান পুৰস্কাৰ দিব। আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এতিয়া আমি পুৰস্কাৰসমূহ লাভ কৰাৰ বাবে আমাৰ কৰণীয় কি হ'ব? হয়, যদি সেই আটাইবিলাক পুৰস্কাৰ যদি আমি পাবলগীয়া হয়, তেতিয়াহ'লে আল্লাহ তাবাৰক তালাই হুকুম কৰা অনুযায়ী যে ৱাৱাছাইনাল ইনসানা বিৱালিদাইহি ইহছানা, যে আল্লাহ তাবাৰক তালাই হুকুম কৰি আহিছে যে তোমালোকে তোমালোকৰ মা বাবা অৰ্থাৎ পিতৃ মাতৃৰ লগত তোমালোকে সৎ ব্যৱহাৰ কৰা। আৰু কোৰআনে পাকত এইটো আহিছে যে তোমালোকে তোমালোকৰ পিতৃ মাতৃৰ লগত বেয়া ব্যৱহাৰ নকৰিবা, অৰ্থাৎ তোমালোকে এটা কষ্টদায়ক শব্দ তোমালোকৰ পিতৃ মাতৃক তোমালোকে নক'বা। যদি তোমালোকে পিতৃ মাতৃক কোনো কষ্ট নিদিয়াকৈ এই দুনিয়াৰ বুকুৰ পৰা আঁতৰি যাব পাৰা, তেতিয়াহ'লে নিশ্চয় তোমালোকে আল্লাহ আৰু আল্লাহৰ ৰাসূলে কোৱা অনুযায়ী যিবিলাক পুৰস্কাৰৰ ঘোষণা কৰিছে, এই সকলোবোৰ পুৰস্কাৰ পাবলৈ সক্ষম হ'বা। তো আমি জানিব পাৰিছোঁ পিতৃ মাতৃৰ বাধ্য যদি হোৱা যায় কিমান সুন্দৰ আল্লাহ পাকে পুৰস্কাৰৰ ঘোষণা ৰাখিছে। আমি এইটো জানিব পাৰিলোঁ যদি অবাধ্য হোৱা যায় কিমান ভীষণ ভয়ংকৰ কষ্টৰ শাস্তিৰ ব্যৱস্থাও আল্লাহ পাকে ৰাখিছে। অত্যন্ত গুৰুত্বপূৰ্ণ কথা তেওঁ আমাৰ ওচৰত দাঙি ধৰিছে। আমি একোজন মুছলমান বুলি পৰিচয় দিছোঁ আৰু কোৰআন হাদিছত ইমান সুন্দৰবোৰ বক্তব্য থকাৰ পিছতো আমি কিদৰে কি সাহসত আমি আমাৰ পিতৃ মাতৃৰ নাফাৰমানি কৰি ফুৰিছোঁ। মাত্ৰ মুছলমান বুলিয়েই নহয়, পবিত্ৰ কোৰআন মুছলমান কেন্দ্ৰিক নহয়, গোটেই মানৱ কেন্দ্ৰিক হয়, গোটেই মানৱৰ বাবেই এই আদেশ, এই হুকুম। আমি আশা কৰিছোঁ আজিৰ এই পবিত্ৰ আলোচনাটিৰ পৰা আপোনালোক যথেষ্ট উপকৃত হ'ব। আৰু আমি মহান আল্লাহ পাকৰ ওচৰত এইটো আশা ৰাখিছোঁ যে আল্লাহ পাকে আমাক কোৱা শুনাতকৈ বেছিকৈ বুজি
তাতকৈ বেছি আমল কৰাৰ তৌফিক দিব। আজি ইমান সময়ৰ ব্যস্ততাৰ পিছতো আমাৰ মাজত আহি মৌলানা কাৰী ৰাইনুল হক চাহাবে আমাক সময় দিয়াৰ বাবে আমি তেওঁলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আজি এই সুন্দৰ অনুষ্ঠানটি ইমানতেই সামৰণি মাৰিছোঁ। ধন্যবাদ।